অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অসমৰ সকলো জাতি জনগোষ্ঠী সকলো ধৰ্মৰ মুখ্যমন্ত্ৰী তেওঁ কেৱল অকল হিন্দুৰ জাতীয়তাবাদী নেতা নহয় হিন্দু উগ্ৰ সাম্প্ৰদায়িক নেতা নহয় কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসম বিধানসভাত এটা পদক্ষেপ গ্ৰহণ কৰিলে যে শুকুৰবাৰৰ যিটো নামাজত দুঘণ্টাৰ যিটো বিৰতি হয় সেই বিৰতিত পঁচিছ শতাংশ অসম বিধানসভাৰ এম এল এ হল এই বিধায়কসকলে নামাজ পঢ়াৰ এটা সুবিধা পাই আহিছিল হা স্বাধীনতাৰ আগৰে পৰা তাৰপিছত স্বাধীনতাৰ পিছৰ পৰাও বাহাল আছিল তৰুণ গগৈ দিনলৈকে বাহাল আছিল যে শুকুৰবাৰে দুঘণ্টা সময় পায় আৰু দুঘণ্টা সদন স্থগিত ৰাখে আৰু তেওঁলোকে ধৰ্মৰ মতে বাধ্যতামূলক জুম্মাৰ নামাজ আদায় কৰিব পাৰে কিন্তু বৰ্তমান তেওঁলোকে ভাৰতীয় সং সংসদীয় ব্যৱস্থাৰ কথা আলম লয় তেওঁলোকে অসমত জুম্মাৰ নামাজৰ যিটো ছুটী সেই ছুটী সংসদ স্থগিতকৰণৰ যি প্ৰস্তাৱ সেই প্ৰস্তাৱ তেওঁলোকে প্ৰত্যাহাৰ কৰি জুম্মাৰ নামাজৰ এই সময়সূচী বাতিল কৰিছে আমি ক'বলৈ একো নাই তেখেত তেখেতে যদি অসমীয়া মুছলমানসকলৰ অসমৰ মুছলমানসকলৰ ধৰ্মৰ প্ৰতি তেখেতে গুৰুত্ব আৰোপ নকৰি এটা একপক্ষীয় সিদ্ধান্ত লৈছে আমি ক'বলৈ একো নাই কিন্তু যদি তেওঁলোকে জুম্মাৰ নামাজ আদায় দিলেহেঁতেন আদায় কৰিবলৈ সুবিধা দিলেহেঁতেন আমি ভাল পালোঁহেঁতেন কাৰণ ধৰ্ম নিৰপেক্ষ মুখ্যমন্ত্ৰী বুলি আমি তেখেতক ভাবি আছিলোঁ আৰু দ্বিতীয় কথা তেখেতে কাজী পদটো যিটো বিলুপ্ত কৰিছে ইছলামিক যিটো মেৰিজ এক্টৰ যিটো কথা কৈছে ডাইভৰ্চ এণ্ড মেৰিজ এক্ট সেইটো মতে কাজী পদটো বিলুপ্ত কৰি বিলুপ্ত কৰিছে তাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা আজি দুই তিনি মাহৰ আগতে আমি স্মাৰক পত্ৰ প্ৰদান কৰিছিলোঁ সদৌ অসম কাজ কাজী সন্থাই প্ৰদান কৰিছিলে প্ৰদান কৰি এটা কথা হিমন্ত বিশ্ব শৰ্মাক কোৱা হৈছিলে যে অকল মেৰিজ ৰেজিষ্টাৰ হিচাপে কাজিয়ে কাম কাজ সম্পাদন নকৰে মুছলমান পুৰুষ মহিলাৰ যদি নিকাহটো আছেনে নাই তালাশ হৈছে নেকি ঘৰুৱা সম্পত্তিৰ বিবাদ ককাই ভাইৰ মাজত কাজিয়া বিভিন্ন ধৰণৰ সামাজিক যি বৈষম্য হয় ধৰ্মীয় যিটো জৰিয়তৰ কিছুমান খাম খেয়ালি হয় তেতিয়া কাজিয়ে বিচাৰ কৰি তাৰ সুমীমাংসা দিয়ে আৰু অসমৰ মুছলমান সমাজে কাজিৰ সেই নিৰ্দেশটো মানি চলে আৰু ভাৰতীয় সমাজেও মুছলমান সমাজেও সেইটো মানি চলে সেয়েহে কা আপোনালোকে মেৰিজ ৰেজিষ্টাৰটো কাজিৰ ওচৰত নকৰি পেলাই আপুনি যিটো চৰকাৰী যিজন চাব ৰেজিষ্টাৰ তেখেতৰ ওচৰতে কৰক মুছলমানৰ কৰোঁ হিন্দুৰো কৰক খ্ৰীষ্টানৰ কৰোঁ আমাৰ আপত্তি নাই কিন্তু কাজী পথটো এইটো এটা সন্মানীয় পথ আছিলে আগৰ মোগল সম্ৰাটৰ দিনৰ পৰা এতিয়ালৈকে যে কাজিয়ে মৃত্যুদণ্ডটো পৰ্যন্ত সেইটো মই দিব পাৰে কিন্তু সেই সময়ত কথাটো আমি এতিয়া নকওঁ এটা কথা আপোনালোকক আমি কৈছোঁ যে কাজী পথটো বাহাল ৰখাৰ প্ৰয়োজন কাৰণ কাজী পথটো হৈছে অতি গুৰুত্বপূৰ্ণ শৰীৰত মতে অতি গুৰুত্বপূৰ্ণ নিকাটো আছে নাই এক তালাক হৈছে নে দুই তালাক হৈছে তিনি তালাক হৈছে কাজিয়াই সেইটো বিচাৰ কৰিব আৰু তাৰপিছত ককায়েক ভায়েকৰ মাজত কাজিয়া স্বামী স্ত্ৰীৰ মাজত সংঘাত ঘৰুৱা কি অসুবিধা সামাজিক বৈষম্য সকলোতে কাজিয়াই ইণ্টাৰফেয়াৰ কৰি এটা কুমীমাংসা দিয়ে আৰু অসমৰ মুছলমান সমাজে মানি ৰাখি মানে সেয়েহে আমি কাজি পথটো এতিয়াও বাহাল ৰাখিবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীক আমি উজনি অসম মুছলিম কল্যাণ পৰিষদৰ তৰফৰ পৰা দাবী উখাপন কৰিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপদ নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ